কথাগিলান কবা নর ইমান শব্দ ওলাই আছে। হে গাইজ, আজি মানে মই এটা জাগালৈ যাম, সেই জাগাটোত আপোনালোকক দেখুৱাম কি কি কৰোঁ। মানে সেই জাগাটো হ'ব এই আমাৰ যে খৰচৰ যে বনোৱা হয় সেইবোৰ শিলবোৰ পাথৰবোৰ সেইবোৰ কেনেকৈ কি মেচিনত ভাঙে কি কৰে গুড়া কৰে সেইবোৰ আপোনালোক সকলোখিনি দেখুৱাম। সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকক। হেল্ল' নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। পুৰা মই যাবলৈ ৰেডি হৈ ল'লোঁ। ৰেডি মানে মই এনেকৈ যাম আৰু কি, আমাৰ ওচৰৰে হয়, খোজকাঢ়ি গ'লে আধা ঘণ্টা, এনে চাইকেল লৈ গ'লে ক'বা 10 মিনিট লাগিব। 10 মিনিট মই চাইকেল লৈ যাম, 10 মিনিটত যাই পাম আৰু আপোনালোকক গৈ দেখুৱাই আছোঁ। সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব। এতিয়া যাওঁ বলক। Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow. এতিয়া মই চাইকেললৈ গৈ আছোঁ আৰু গৈ আপোনালোকক সম্পূৰ্ণকৈ বুজাই ক'বলৈ চেষ্টা কৰিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু লাইক এটা কৰিব। চ' গাইজ, এতিয়া মই এটা মাটিৰ ৰাস্তাৰে সোমাই আহিলোঁ। এই মাটিৰ ৰাস্তাটোৰে গৈ ফেলে পাম কেঁচাৰ আৰু কেঁচাৰত দেখুৱাম। গাইজ, এতিয়া মই আহি পালোঁ, এয়া কেঁচা বন্ধ হৈছে তো, আৰু মই আপোনালোকক এবাৰ চলি থকা কেঁচা দেখাই আছোঁ। আপোনালোকে চাই থকা সম্পূৰ্ণকৈ ভিডিঅ' ফটো আৰু আগলৈ মই গৈ আছোঁ। চ' গাইজ, এতিয়া আহি পালোঁ, এই কেঁচাৰ চলি আছে, আপোনালোক দেখুৱাই আছোঁ চলি থকা কেঁচাৰটো। এয়া চলি থকা কেঁচাৰ, এয়া শিল পৰি আছে পুৰা, আৰু আগলৈ গৈ আপোনালোকক মই ভালকৈ দেখুৱাম। আপোনালোকে খালি সম্পূৰ্ণকৈ ভিডিঅ'টো চাব আৰু লাইক কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰিব। এয়া চাওক, এতিয়া পুৰা মেচিনত শিল গুড়া গহৈ হৈ পৰি আছে। এয়া আপোনালোকে দেখিবলৈ পাইছে, আপোনালোকে জানেনে শিলৰ যে নাম থাকে, এই শিলটোৰ নাম হ'ল হাফ এনচি আৰু এয়া আছে 3-4। আৰু আপোনালোকক দেখুৱাই আছোঁ মই শিল কিছুমান, আৰু এইবোৰ হ'ল ষ্টেণ্ডাৰ্ছ, ইয়াৰ নাম ষ্টেণ্ডাৰ্ছ, বালা হিচাপত ব্যৱহাৰ কৰা হয়। ইয়াত কথাগিলান ক'বই নোৱাৰি, ইমান শব্দ ওলাই আছে। আৰু এইটো বৰ্ডিং, কি ডাঙৰ বৰ্ডিং, মই ভৰিয়া ধুই লওঁ ইয়াতে অলপমান। মই তাৰমানে ধোলাত পূৰা লেতেৰা হৈ গ'লোঁ, আপোনালোকে কথাখিনি শুনা পাইছে নে নাই মই ক'ব নোৱাৰোঁ। আৰু এতিয়া ভৰি হাত ধুই পেলাই মই ঘৰলৈ যাওঁ, আৰু মই এতিয়া ভৰি হাত চৰি হাত ধুই ল'লোঁ, মুখ চুখ ধুলোঁ, গোটাই ধোলা। আৰু এতিয়া মই এই ঘৰটো ইয়াৰে হয়, এইটো শিলৰ কেঁচাৰ বুলি কয়, এই কেঁচাৰ তাতে আছোঁ। আৰু এতিয়া মই আপোনালোকক আৰু কিছু দৃশ্য দেখুৱাম, দেখুৱাই পেলাই ঘৰলৈ যাম। সম্পূৰ্ণকৈ চাই থাকক। আৰু এইখন মই চাইকেলখন ইয়াতে থৈছোঁ, আৰু বৰষুণ বুলি ভাবিলে, কিন্তু বৰষুণ নহয়,
আমার ইয়াতে এই রাস্তা তো বহুত ধুলি হয় না, তার বাবে পানি মারা হয়, সদায় পানি মারে, এই পানি মারি পুট করে ধরেছি পুরা। আর এই টাইম এর পথেরে ঘরলৈ গৈছো, চাই থাকো গাইস। এতিয়া মই ঘর আহি পালো, আর এতিয়া আমার টর যদি ভিডিওটা চাই ভাল লাগিলে লাইক করবে, কোনো লগতে সাবস্ক্রাইব করবে, আর অন্য সকলের লগত শেয়ার করবে।